এফালে বিশেষ গগৈ ছাৰ আৰু এইফালে আমাৰ সকামৰ মাহ প্ৰসাদ হৈ গৈছে নহয় জানো? এইখিনি বিলোৱাৰ পাছত ভোজনটো ভোজন হ'ব। আচলতে আজিৰ দিনটো আমাৰ গাঁৱত যিটো সকাম হৈছে এই সকামটো বিহু সভা বুলি কোৱা হয়। প্ৰতি বছৰে আমাৰ বহাগত বিহু পাতোঁ আমি গোটেই গাঁওখনে লগ লাগে। কেতিয়াবা আমি হুঁচৰি গাওঁ, কেতিয়াবা হয়তো ঘৰে ঘৰে নাম গায়ো আমি দুই এটা বৰঙণি সংগ্ৰহ কৰোঁ বছৰটোৰ কাৰণে। আৰু কি কৰোঁ আমি, আমাৰ এটা সম্প্ৰীতি আছে, তাৰমানে আমাৰ এটা ভাল বিধান আছে। সেই বিধানমতে আমি কি কৰোঁ, বছৰৰ আৰম্ভণি যিটো মাহ সেই মাহত বিহু গাই শেষত মাহটোৰ শেষত আমি এটা সকলোৱে লগ লাগি ভোজ খাওঁ। কিন্তু ভোজ বুলি ক'লে যিয়েই নাথাকে, ভোজৰ দ্ৰব্য যিয়েই নাথাকক লাগে, কিন্তু ভোজটোৰ খোৱাৰ আগমুহূৰ্তত আমি ভগৱানলৈ অৰ্পণ কৰি লওঁ দ্ৰব্যসমূহ। সেইকাৰণে আজি এতিয়া নামঘৰত গোটেই ভকতসকল লগ লাগি ভগৱানৰ নামত এভাগী পাঠ হৈছে আৰু নাম হৈছে, তাৰ পাছতে ভোজ হ'ব। কোনে কোনে বোলে ভোজলৈ নাযায়, এইটো বৰ ভাল এটা নিয়ম এটা আছে। গতিকে ঈশ্বৰৰ নাম লোৱাৰ পাছতে ভোজলৈ যাব ভকতসকলে। হয়, এই সকামটো মানে বৰ সকাম বুলিও কয় নহয়, বৰ সকাম, তাৰমানে বৰ সকাম মানে ডাঙৰ সকাম। কাৰণে এই সকামত কি নাম পাঠ হোৱাৰ উপৰিও ইয়াত আমাৰ গায়নৰ ব্যৱস্থা আছে। যি বৰসভা হ'ব তাত আমাৰ গায়নৰ দলটোৱে তেওঁলোকে গায়ন পৰিৱেশন কৰিব, আৰু গায়নৰ যিমানখিনি তেওঁলোকৰ নীতি নিয়ম আছে গোটেইখিনি আজি প্ৰদৰ্শন কৰিব। ক'ৰবাত হয়তো দহা কাজত তেওঁলোকে হয়তো খুব কম সময়তে সামৰি থয়, কিন্তু বৰসবাহত এইকাৰণেই বৰসবা পোৱা হয়, তেওঁলোকৰ নীতি নিয়ম গোটেইখিনি আদায় কৰি তেওঁলোকে ইয়াত পৰিৱেশন কৰিব লাগিব। এইটোৱে বৰসভা নিয়ম। আৰু এই বৰসভাত আমাৰ যিমানখিনি মাহ প্ৰসাদ থাকিব তাৰোপৰি ইয়াত এটি বস্তু আগবাঢ়ি হ'ল নিৰ্মালী। খুব ভক্তিভাৱে আমাৰ ভকতে কি হয়, গাখীৰ, গুড়, পিঠা, জালুক, আদাৰ লগ লাগি লগ লগাই এবিধ মিঠৈ তেওঁলোকে ইয়াত তৈয়াৰ কৰে, যাক আমি নিৰ্মালী বুলি কওঁ তাৰমানে। হয় হয়। আৰু বছৰৰ বহাগৰ শেষত এইবছৰ মই হয় হয় আমাৰ আচলতে বৰসবাহটো আমি কি কৰোঁ, বিহু সভা প্ৰতি বছৰে পাতোঁ। এই দিনত যিটো সভা হৈছে প্ৰতি বছৰে হ'ব, আৰু বৰসবাহটো দ্বিবাৰ্ষিক, দুবছৰৰ মূৰত এবাৰ হয়। হয়, কাৰণ ইয়াৰ কেইবাটাও কথা আছে। প্ৰথম কথা হ'ল খৰচৰ কথাও আছে, ভকতৰ যথেষ্ট সময় দিবলগীয়া হয়, সেইকাৰণে ইয়াক দুবছৰৰ ভিতৰত এবাৰ কৰা নিয়ম এটা কৰি লোৱা হৈছে। দিনৰ বিহু সকামটো হ'ব, হয়। আমি এতিয়া এই বৰসভা বা বিহুৰ পিছত যিটো সভা, বিহুৰ সভা, তাক আমি জানিলোঁ কেনেদৰে পালন কৰা হয়।